গুড মর্নিং ফ্রেণ্ডছ, সকলকে আন এটা ভিডিওলৈ স্বাগতম জানাইছোঁ। হেপী মহালয়া। আজি ৰাতিপুৱা আমি ওলাই গৈছোঁ মহালয়া চাবলৈ। এতিয়া বাজিছে 4:30। ৰাতি 2টাৰ পৰাই মানুহ পূৰা ৰাস্তাত ভিৰ হৈ আছিলে, কিন্তু আমি অকণমান দেৰিকৈ ওলাইছোঁ। দেখি মোৰ গাটো ইমান ভাল নহয়, জ্বৰ দৰৱ খাইছিলোঁ, ৰাতি জ্বৰো আছিলে। তো সকলকে হেপী মহালয়া কৈ আছোঁ। আৰু আমাৰ ইয়াতে আপোনালোকে চব ধুনীয়াকৈ দুৰ্গা, বিষ্ণু, শিৱ, ব্ৰহ্মা, মহেশ্বৰ, অসুৰ সব সাজিছে, ইমান ধুনীয়াকৈ সাজিছে। পুৰা ভিডিঅ'টো চাব, তেতিয়ালৈকে আপোনালোকে গম পাই যাব। মই গোটেইখিনি ভিডিঅ' কৰিছোঁ, দুৰ্গাকো দেখাইছোঁ, অসুৰক দেখাইছোঁ, চবক। অকণমান ভিডিঅ' চাই থাকিব, স্কিপ নকৰিব, তেতিয়া ভাল লাগিব। আপোনালোকে চাই পিনি আশা কৰিছোঁ। আৰু এই বাইদেউসকলৰ লগতে মই ওলাই আহিছোঁ, এওঁ আহিছিলে, এওঁ অকণমান আগবাঢ়ি গৈছে। চাই থাকক ভিডিঅ'টো, মাজত আৰু মই কথা নাপাতোঁ, আপোনালোকে চাই থাকিব। আৰু ইয়াতে বহুত হুলস্থুল হৈ আছিলে, চিঞৰ বাখৰ গানো চলি আছিলে। সেইখিনি মই দিয়া নাই, দিলে কেলেকি মোৰ কপিৰাইট লাগি যাব, সেইকাৰণে মই দিয়া নাই। তো আপোনালোকে এতিয়া ভিডিঅ'টো চাই থাকক, সম্পূৰ্ণ চাব আশা কৰিছোঁ।